Hi everyone, welcome back to my channel. কি খবর আপোনালোকৰ আখা কৰ আপোনালোকৰ সবৰে ভাল মোৰ বিছে ভালে আপোনালোকৰ সবকে মোৰ চেনেলৰ অন্য এটা ভিডিঅলৈ পুনৰবাৰ স্বাগতম জনাইছো লগৰ কাম লগত নকৰিলে যিহে থাকি যায় হেতু কাৰণে বস্তুখিনি আনা লগে লগে টেমাই টেমাই ভৰাই সিজিল কৰি একেবাৰে লগতে থৈ দিছো নহলে কি হয় থৈ দিলে থাকি যায় এনেকে এই বস্তুটো কি বাৰু চিনি পাইছেনে বাৰু এটো হৈছে পামলখি আজি ৰাতিপাই মানে প্ৰথম আছাৰ কাম কৰো এই পামলখিখিনি বজাৰৰ পৰা কিনি অনা হৈছিলে এখিনি আজি থেতালি পিনি জলকীয়া দি মেম জলকীয়া পকা মেম জলকীয়া আছে মেম জলকীয়া দি আচাৰ কৰিম তো আজি প্ৰথমে লাগিলো আচাৰতে এতিয়া দি দিওঁ ৰ'দত ৰ'দটো বৰ ধুনীয়াকৈ ওলাইছে একদম কাৰা ৰ'দ এই ৰ'দতে বোলো মই আচাৰৰ কামখিনি কৰিলোঁ এইখিনি দি দিলোঁ ৰ'দত এইখিনি হৈছে আম আমখিনি মই কাটি নিমখত ভৰাই থৈছিলোঁ তিনিদিন হ'ল ভৰাই থোৱা মানে বতৰটো অকণমান ভাল নাছিলে যেতিয়া মই ভৰাইছিলোঁ তো আজি ধুনীয়া ৰ'দ ওলাইছে ভাবিছিলোঁ আজি ৰ'দত দি আচাৰখিনি ভৰাই থওঁ তো আমখিনি ধুনীয়াকৈ মই ডলাত মেলি ৰ'দত শুকুৱাই ল'ম কেতিয়াবা যদি আম কেঁচা আম কিনি অনাৰ পিছত যদি পিছদিনাখনৰ পৰা বৰষুণ দি দিয়ে তেতিয়া আপোনালোকে ভয় খাব নালাগে নিমখত ভৰাই থৈ দিব আৰু যেতিয়া বতৰটো ভাল হয় ৰ'দ দিয়ে এৰ'দ দি আপোনালোকে ধুনীয়াকৈ আচাৰ ভৰাই থ'ব পাৰে একো বেয়া নহয় আজি ৰ'দটো বিৰাট কাঢ়া মই আজি এৰ'দ দিয়ে আচাৰখিনি ভৰাই থ'ম এইটো এটা কাপৰ ষ্টেণ্ড মই মিশ'ত অৰ্ডাৰ দিছিলোঁ তো আজি আহিলে তো ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰি লওঁ এইডাল হৈছে কাপ হোল্ডাৰ আৰু লগতে এই হেৰিটোত লগাবলৈ টোপ কেইটামানো দিছে এইকেইটা এনেদৰে লগাই দিয়ে এইটো হৈছে কাপ হোল্ডাৰটো ইয়াত 12টা কাপ ধুনীয়াকৈ জুৰি গৈছে আৰু ভালো মজবুতো এইটো প্ৰাইচ হৈছে 185 মই ডিছক্ৰিপশ্যনত দি দিম যদি আপোনালোকে কোনোবাই ল'ব বিচাৰে যদি ল'ব পাৰিব আমখিনি ধুনীয়াকৈ শুকাই গ'ল এইফালে পামলখি আৰু জলকীয়া সেইখিনি শুকাই গ'ল মোৰ আগৰ আচাৰখিনি অকণমান ৰ'দাই ল'লোঁ এইখিনি জলকীয়া আৰু পামলখি হেত তালি পিনি যে শুকুৱাইছিলোঁ প্ৰথমে এইখিনি তেলত দি ল'ম এইখিনি মছলা নিদিওঁ এইখিনিত অকলে নিমখ আৰু হালধি দিম এফালে তেল দি দিলোঁ তেল গৰম হৈ গ'ল গৰম হোৱাৰ পিছত মই গেছৰ ফ্লেমটো অফ কৰি দিলোঁ নহ'লে কি হ'ব এইখিনি জ্বলি যাব সেইকাৰণে অকলে তেলখিনি গৰম কৰাৰ পিছত মই ফ্লেমটো অফ কৰি দিলোঁ এতিয়া এইখিনি পামলখি আৰু জলকীয়াখিনি দি ভালদৰে লৰাই ইয়াত হালধি আৰু নিমখ দি লৰাই বাছ হৈ গ'ল ইমানখিনিয়ে দিম আৰু নিদিওঁ আৰু ইয়াত মই পিছত পকা বি জলকীয়া আনি পিনি ইয়াত আকৌ দি দিম একদম মজা লাগিব খাই পৰা জ্বলা জ্বলা একদম এইখিনি হৈ গ'ল এইখিনি এতিয়া প্লেট এখনত বাকী ঠাণ্ডা হ'বলৈ দিম ঠাণ্ডা হোৱাৰ পিছত বটলত ভৰাই থ'ম ইয়াত মছলা নাই দিয়া একো তথাপিও কিন্তু খাই বহুত ভাল লাগে এনেকৈ মছলা নিদিয়াকৈ যদি আমলখিয়ে হওক বা পামলখি হওক চব বস্তু মছলা নিদিলেও মানে ভাল লাগে খাই আৰু ইয়াৰ পিছত যেতিয়া বি জলকীয়া দিম খুব মানে ধুনীয়া এটা টেষ্ট হ'ব এতিয়া আহিছোঁ আমৰ আচাৰ ফেলে এয়া জলকীয়া শুকান জলকীয়া মই শুকানকৈ ভাজি খুন্দনাত খুন্দি লৈছোঁ আৰু এইখিনি আচাৰৰ মছলা মই ইয়াত চব
মেথি কালজিরা জিরা ধনিয়া আজোয়াইন গোটেখিনি ভাজি পিনি মিক্সিত পিচি রেডি করে থই দিও মই এনেকে মশলা আচারো মশলা যাতে আচার বনোয়া সময় বেশি টাইম না লাগে এনেকে কি হয় মশলাখিনি রেডি করে থই দিলে আচার বনাবলে আপনার সহজ হয় আর যেতে মন যায় আপনাকে তেতিয়া বস্তু আনি পিনি বনাব পারে আর একু নাই মশলা রেডি করা কোনো হেৰি না অকলে মই শুকান জলকিয়াখিনি শুকান কেরাহিত ভাজি লৈ পিনি খুন্দনাত খুন্দি দিছো এয়া তেল গরম হয়ে গেল তেল গরম হয়ে যাওয়ার পিছত মই দি দিলো ইয়াত আমখিনি গেছৰ ফ্লেম অফ কৰি দিলোঁ আৰু ইয়াত বাকী গোটেই মছলাখিনি দি দিম এয়া হৈছে শুকান জলকীয়া খুন্দনাত খুন্দি দিছোঁ মিক্সিত পিছিলে কি হয় অলপমান বেছি গুড়ি হৈ যায় আৰু লগতে দিছোঁ বগা সৰিয়হ অকণমান এয়া ৰেড চিলি এইটো কালাৰৰ কাৰণে দিছোঁ আৰু এয়া হালধি আৰু এতিয়া দিছোঁ এয়া আচাৰৰ মছলা যিখিনি মই পিচি পিনি থৈ দিছিলোঁ আৰু এটা বস্তু দিম ইয়াত নহৰু কেইফুটামান মই খুন্দনাত খুন্দি পিনি দি দিছোঁ আমৰ আচাৰ যদি এনেকৈ নহৰু অকণমান দি দিয়ে বেছি নহয় অকণমান কেইফুটমান খুব ধুনীয়া এটা টেষ্ট এটা হয় এতিয়া দি দিছোঁ নিমখ আৰু ভালদৰে লৰাই হৈ গ'ল আমাৰ আচাৰ এতিয়া ঠাণ্ডা হৈ যোৱাৰ পিছত আৰু বটলত ভৰাই দিব বাছ হৈ গ'ল আৰু এইখিনি ধুনীয়াকৈ ঠাণ্ডা হৈ গ'ল এতিয়া বটলত ভৰাই থ'ম আজি এই আচাৰৰ ভিডিঅ'টো যদি চাই ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু কোনোবাই যদি ছাবস্ক্ৰাইব নাই কৰা মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব